নমস্কাৰ, আমি ওলালোঁ এটা ৰবিবাৰত খুবেই গৰম বাবে ৱাটাৰফললৈ বুলি। আৰু ৱাটাৰফলটো গুৱাহাটীৰ নিচেই কাষতে আছে, টেঘেৰীয়া ৱাটাৰফল, হয়তো সকলোৱে জানেই। গতিকে এই ৱাটাৰফললৈ আমি ৰাওনা হ'লোঁ। এই কালী মন্দিৰটোৰ কাষেৰে যোৱা ৰাস্তাটোৰে আমি মানুহক অকণমান সুধি সেই ৱাটাৰফল থকা ঠাইলৈকে ওলালোঁ। পৰিৱেশটো খুবেই সুন্দৰ, ভিতৰত গাঁৱৰ পৰিৱেশ। আমি এতিয়া টেঘেৰীয়া ৱাটাৰফল গৈ আছোঁ আৰু আজি বতৰটো খুব ভাল, বেছি ৰ'দো নাই, বৰষুণো নাই। তুমি টেঘেৰীয়াত গা ধুবা ৱাটাৰফলত? পুৰা গান ঘৰত গা ধুই অহা নাই? ঘৰত গা ধুইছোঁ। এতিয়া আহিও বাবে আমি দুয়ো ওলালোঁ। পিছে ৱাটাৰফলত মই গা নুঠো, ধুব মিষ্টাৰে, গতিকে আমি দুয়োটাই ওলাই দিলোঁ। খুব সুন্দৰ পৰিৱেশৰ মাজেৰে আগবাঢ়ি কৰিলোঁ ৱাটাৰফলটোলৈ বুলি। যাব পাৰিম টিকট আৰু সোণাপুৰ এৰি অকণমান গৈ আমি নিশ্চয় সকলোৱে জানে যে টেঘেৰীয়া ৱাটাৰফল কোনখিনিত আছে, আৰু গুগল মেপৰ জৰিয়তে সকলোৱে সহজতে গৈ পাব এই ঠাইডোখৰলৈ। টেঘেৰীয়া ৱাটাৰফল আমি এতিয়া গৈ আছোঁ, আৰু কিমান দূৰ আছে নাজানো। 600 মিটাৰ? 600 মিটাৰ নে 6 মিটাৰ? এয়া এই পৰিৱেশ সেইফালেও আছে। যাওঁ কোনফালে তাকে ভাবছোঁ। মই যাওঁ কোনফালে তাকে ভাবছোঁ। ভাল জেগা। চাওচোন, ৰবা পিছল হৈ আছে, চাবা লাহে লাহে। একেই পানী আৰু চুচৰি যোৱা পাৰিলা দেখোন। এইফালি নে এইফালি পাৰি? এইফালি পাৰি নেকি? চেণ্ডেলযোৰ খোলা, চেণ্ডেল খোলা, চেণ্ডেল খোলা, চেণ্ডেল খোলা, শ্লিপ খাবা, চেণ্ডেলযোৰ খুলি লোৱা। এইফালে যাব নোৱাৰি? সেইটো শিলেৰে, সেইটো শিলত ধৰি তেনেকে পাৰিনে নোৱাৰি? মাজেৰে যোৱা। তোমাৰ কাপোৰ ইয়াতে থাকিল, কি পিন্ধি চাবা? কাপোৰ ইয়াতে আছে। লাহে লাহে। আৰু এয়া ময়ো আহিলোঁ, আহি ইয়াত বহি আছোঁ। ময়ো সেইটো তেনেকৈ বগাই চুচৰি আহিলোঁ, সিফালেদি চুচৰি এইখিনি পালোঁ। আৰু ইয়াত ক'তো তুমি এইটো ময়ো অকণমান ওচৰত আহি গ'লোঁ। এইয়া আৰু মানুহ আছে, যথেষ্টখিনি মানুহ আছে। আৰু যিহেতু গুৱাহাটীত এতিয়া গৰমো বহুত পৰিছে, সেইকাৰণে হয়তো প্ৰাকৃতিক পৰিৱেশে মানুহক হাত বাউলি মাতি আছে। আৰু ইয়াতেও বহুতখিনি মানুহ আছে, আৰু গোটেইবোৰক দেখুওৱা নাই। তাতে আমিয়ে বৰ্তমান এইটো এৰিয়াত আমি আমাৰ ৰজা, এয়া ৰজা। ওপৰৰ ৱাটাৰফলটোত
ৱাটাৰফলটোত যাব নোৱাৰে তাই, মোৰ মিছেছে। এতিয়া তাই সৰু ৱাটাৰফলত হাত ধুই আছে। ৱাটাৰফলটো এবাৰ দেখাই দিয়া তলৰ। নাই তলৰ, তাই এইটোতে যাব মানে, তাই ওপৰটোত নাযায়, এইটোত নাযায়, তাই এইটোতে যাব। এইটো মিনি ৱাটাৰফল, এইটো ডাঙৰ ৱাটাৰফল। এইটো আমাৰ মেনকা। বাচন ধুই আছে ৱাটাৰফলত আহি। বাচন ধুইছা মাইনু? আছে নাই? এতিয়া ওলাই দিলোঁ। কেনেকুৱা লাগিল গাটো? আৰু এতিয়া আমি ওলাই দিওঁ আজিৰ ছুটি ভ্লগটি মানে এতিয়া বাই বাই।